Raisa. Maaf, Bubun dan Raisa. Namaskar. সকলোকে মই বহুদিনৰ মূৰত মোৰ চেনেল অল এবাউট ৰুণালৈ পুনৰবাৰ স্বাগতম জনালোঁ। ঠাণ্ডা দিনত সন্ধিয়া চাহকাপৰ লগত কিবা এটা নিমখীয়া খাব মন যায় নহয়নে? মই আটাৰে সাধাৰণভাৱে বনাইছিলোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আহকচোন চাওঁ মই কেনেদৰে বনালোঁ। ইয়াৰ বাবে মই লৈছোঁ ধনিয়া, দুটা কেঁচা জলকীয়া, কেইটামান নৰসিংহৰ পাত, এটুকুৰা সৰু বন্ধাকবি আৰু পিঁয়াজ। এতিয়া মই এইখিনি সৰু সৰুকৈ মিহি মিহিকৈ কুটি ল'ম। এয়া বন্ধাকবি, পিঁয়াজ, ধনিয়া, নৰসিংহৰ পাত, জলকীয়া আটাইবোৰ মই কুটি ল'লোঁ। লগতে লৈছোঁ সোৱাদ অনুসাৰে নিমখ আৰু অকণমান বেকিং পাউডাৰ। এতিয়া এটা পাত্ৰত মই দুকাপ আটা ল'লোঁ আৰু কুটি ৰখা পিঁয়াজ, কবি, ধনিয়া পাত আটাইবোৰ দি ল'লোঁ তাত। ভিডিঅ'টো চাই থকা দৰ্শকসকল যদি মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, একেবাৰে ফ্ৰী হয়। এতিয়া মই ইয়াত অলপ অলপকৈ পানী দিম। মন কৰিব একেলগে পানী দি নিদিব, নহ'লে বেছি পনীয়া হৈ যাব। সেয়েহে দেখুওৱাৰ ধৰণে অলপ অলপকৈ পানী দি গোটেইখিনি মিহলাই ল'ব। বেছি ডাঠো নকৰিব আৰু অতিমাত্ৰা পাতলো নকৰিব, এটা জোখত ৰাখিব। ময়ো অলপ অলপকৈ পানী দি দেখুওৱাৰ ধৰণে এনেদৰে মিশ্ৰণটো তৈয়াৰ কৰি ল'লোঁ। এতিয়া এই মিশ্ৰণটোত অলপ হালধি গুড়ি দি লৈছোঁ। এইটো অপশ্যনেল হয়, দিলে ভাল লাগে ৰঙৰ কাৰণে। এয়া এখন কেৰাহীত তেল দি ল'লোঁ। মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মিশ্ৰণটোৰ পৰা এচামুচ এচামুচকৈ মই দি দিলোঁ। পিঠাকেইটাৰ এটা ছাইড সিজি যোৱাৰ লগে লগে মই লুটিয়াই আনটো ছাইডো সিজিবলৈ দিলোঁ। এনেদৰে ইলুটি সিলুটি কৰি থাকোঁতে দেখিব এটা ধুনীয়া ৰঙচুৱা ৰং হৈ যায়, আৰু তেতিয়াই গম পাই যাব যে আপোনাৰ পিঠাকেইটা খাবৰ উপযোগী হৈ পৰিছে। এনেদৰেই মই গোটেইকেইটা পিঠা ধুনীয়াকৈ বনাই ল'লোঁ আৰু চাহৰ লগত আমি আটাই সুন্দৰকৈ পৰিৱেশন কৰিলোঁ। আপোনালোকে যিসকলে নাই খোৱা এনেদৰে বনাই খাই চাব বুলি আশা কৰিলোঁ। আশা কৰিছোঁ মোৰ ভিডিঅ'টো সকলোৱে চাই ভাল পালে।